যেহেতু এতিয়া ভাদ মাহ আৰু এনে ভাদ মহিয়াত আচলতে যিসকল গাঁৱৰ মহিলাসকলে সাধাৰণতে নামঘৰত নাম লৈ থকা পৰিলক্ষিত হয় কিন্তু তাৰ বিপৰীত এখন দৃশ্য মই বৰ্তমান দেখুৱাব বিচাৰিছোঁ মইনী সমষ্টিৰ এৰা গাঁৱৰ বৰ্তমান মই দৃশ্য দেখুৱাইছোঁ চাওক এইদৰে ভাদ মাহত এনেদৰে তেওঁলোকে এতিয়া নামঘৰত নাম লোৱাৰ পৰিৱৰ্তে কিন্তু এতিয়া হাতত কোৰ বেলচা লৈ এনেদৰে পথ নিৰ্মাণৰ কামত লাগিবলগীয়া হৈছে যিহেতু এই যিটো পথ এইটো এৰাগাঁৱৰ পথ অতি এটা গুৰুত্বপূৰ্ণ পথ গড় কাপ্তানী বিভাগৰ আৰু এই পথটোৱে আচলতে পূৰ্বতে গাখীখোৱা গাঁও পঞ্চায়ত আৰু হেমলাই গাঁও পঞ্চায়ত বিভক্ত কৰিছিল আৰু এই পথটো দীৰ্ঘদিনৰ পৰা জৰাজীৰ্ণ হৈ থকাৰ ফলত অঞ্চলবাসীয়ে দুৰ্ভোগ ভুগিবলগীয়া হৈছিল জীয়াত ভুগিবলগীয়া হৈছিল পথটোৱে যাতায়াত কৰাৰ ক্ষেত্ৰত ইয়াৰ যি বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী জনসাধাৰণে প্ৰতিদিনে জমযাত্ৰণা ভুগিবলগীয়া হৈছিল বিধ্বস্ত হৈ পৰিছিল নিৰ্মাণ কৰাৰ ক্ষেত্ৰত কিন্তু কোনো পদক্ষেপ গ্ৰহণ কৰা নাছিল ইয়াৰ স্থানীয় লোকসকলে বাৰে বাৰে দাবী উত্থাপন কৰি আহিছিল বাৰে বাৰে অনুনয়বিনয় কৰি আহিছিল ইয়াৰ স্থানীয় যিগৰাকী বিধায়ক ৰূপজ্যোতি কৰ্মীক তাৰ পাছতো কিন্তু পথটোৰ উন্নয়ন নহ'ল আৰু যাৰ ফলত এওঁলোকে আজি ভদিয়াৰ নাম লোৱাৰ পৰিৱৰ্তে কিন্তু এনেদৰে হাতত কোৰ বেলচা লৈ কামত লাগিছে এতিয়া ভাদ মাহ আপোনালোকে এইটো মন্ত্ৰত নামঘৰত থাকিব লাগিছিল নাম গাই কিন্তু এতিয়া আপোনালোকে পথ নিৰ্মাণত লাগিবলগীয়া হৈছে কিয় আমাৰ মানে অহা যোৱা কৰিবলৈ বহুত অসুবিধা হয় ৰাস্তা মাত্ৰ এটাই ইফালে ৰেলালিফালে গৈছিলোঁ সেইফালেও ৰাস্তা বন্ধ কৰি দিলে তাৰপিছত এতিয়া বেমাৰী এটা নিবলৈ হ'লে অসুবিধা হয় আৰু আলহী দুলহী আহিলে বৰ লাজৰ কথা একোৱে ভাল হোৱা নাই তাৰপিছত আমাৰ এই লাহিং অঞ্চলৰে বাপ কেইজনমান গৈছিলে কুৰ্মীৰ ওচৰলৈ বিধায়কৰ ওচৰলৈ তেখেতে ক'লে কেলে আপোনালোকে গৌৰৱ গগৈক ভোট দিছে নহয় গৌৰৱ গগৈকনো কেইদিন হৈছে ভোট দিয়া এইদিন হৈছে তেখেতসকলেতো আজি কত বছৰ চলালে একোৱে নকৰিলে আমাৰ এবাৰেই নহয় কেইবাবাৰো মানে কুৰ্মীৰ ওচৰলৈ যোৱা হয় তেওঁ একো কাণহাৰেই নিদিয়ে এনেদৰে খুব দেখিছে আৰু ৰূপজ্যোতি কুৰ্মীয়ে এটা কথা অতি গুৰুত্বপূৰ্ণ কথা কৈছে বুলি তেওঁলোকে আজি অভিযোগ উত্থাপন কৰিছে যে গৌৰৱ গগৈক ভোট দিয়া দিছিলে নহয় সেইকাৰণে আপোনালোকে এই অৱস্থা হৈছে তেনেকুৱা ধৰণৰ এটা তেওঁলোকে বক্তব্য ৰখা বুলি কৈছে মই আৰু মহিলা আছে বাইদেউ কি ক'ব আচলতে আজিৰ দিনত আপোনালোকে এনেদৰে কাম কৰিবলগীয়া হৈছে ভোট দিয়া নাম লোৱাৰ পৰিৱৰ্তে কিন্তু এনেকৈ কৈছে কেনেকুৱা কষ্ট হয় বাৰিষাকেইদিনত বাৰিষাকেইদিনত ল'ৰা ছোৱালী স্কুল যাবলৈ বহুতে হেৰি অসুবিধা হয় আৰু গা ভাল নাইকিয়া হ'লেতো বহুতে ৰাস্তা বহুত বেয়া আমাৰ চৰকাৰে হেৰি ভাল কৰি দিব দিবকে আশা কৰি কৰি এতিয়া নিজে হাতে কামে লাগিবলগীয়া হৈছে বাৰিষা হলে ল'ৰা ছোৱালী স্কুল যোৱাত দিগদাৰ হয় আজিলৈকে একোৱে কৰা নাই কাৰণ কেলে আজি 30-40 বছৰে মই আহিব পৰাই তাৰমানে একে অৱস্থাকে দেখি আছো বাৰিষা কালি এইফালে যাবলৈ ইমান দিগদাৰ হয় অহা যোৱা কৰিবলৈ ল'ৰা ছোৱালী স্কুললৈ অহা যোৱা কৰিব লাগে দিগদাৰ হয় কাৰোবাৰ কিবা বেমাৰ এটা হ'লে মানে দিগদাৰ হয় আলহী দুলহী আৰু কি ক'ব লাজেই লাগে আজিকালি এই আমাৰ লাহিঙৰ ফালে যাবচোন বুলি ক'বলৈ আমাৰ লাজেই লাগে আৰু কি কয় পিছপৰা গাঁও বুলিয়ে কয় আমাৰ গাঁও পিছপৰা গাঁও বুলি কয় চৰকাৰেতো কৈছে যে গোটেই গ্ৰামাঞ্চলৰ গাঁৱৰ ৰাস্তা পদূলি একদম পূৰা পকা ফিনফিনীয়া একদম বুলি কৈ আছে তেওঁলোকে কৈছে বাৰু এতিয়া আপোনালোকে এয়া দেখিছেই নহয় এই ৰাস্তাটো কিমান পিছপৰি আছে ভদিয়া নাম এৰি থৈ এতিয়া ইয়াত কামত লাগিবলগীয়া হৈছে নাম এৰি থৈ আমি এতিয়া এই ৰাস্তাটো কামত লাগিবলগীয়া হৈছে ইমান দিন চালোঁ আৰু তেওঁলোকলৈ বাট ৰাস্তাটো দিব দিব বুলি আজি অকল আপোনালোকে মহিলাসকলে ওলাইছে নে পুৰুষসকলো আহিছে পুৰুষসকলো আহিছে আমি মহিলা পুৰুষ সকলোৱে লাগিছে কিমান মানুহ কামত লাগি আছে আজি কামত ইয়াতে প্ৰায় কিমান মান হ'বনো বাৰু হয় কিজানি 100 ওপৰতে হ'ব নিশ্চয়কৈ এনেদৰে দেখিছে এইসকল মহিলা পুৰুষ এনেদৰে কামত ওলাই আহিছে তেওঁলোকে আচলতে আজি যিহেতু ভদিয়াৰ যিকেইদিন ভাদমহীয়া দিনকেইটাত নামঘৰত নাম লৈ থাকিব লাগে কিন্তু তাৰ বিপৰীতে তেওঁলোকে এতিয়া কোৰ বেলচালৈ এনেদৰে পথ নিৰ্মাণত লাগিছে আৰু জনপ্ৰতিনিধিৰ প্ৰতি ৰূপজ্যোতি কৰ্মীৰ প্ৰতি তেওঁলোকে খুব প্ৰকাশ কৰিছে আৰু ৰূপজ্যোতি কৰ্মীয়ে এটা কথা উল্লেখ কৰিছে বুলি তেওঁলোকে এইটো মহলত জনাইছে যে গৌৰৱ গগৈ ভোট দিয়াৰ বাবে তেওঁ এনেকুৱা এটা অৱস্থাৰ সৃষ্টি হৈছে অতিকৈ তৎপৰ্যপূৰ্ণ বিষয় আছিল জনপ্ৰতিনিধি এনেকুৱা ধৰণৰ মন্তব্য হ'ব নালাগে গ্ৰামাঞ্চলৰ পথবিলাক উন্নয়ন হ'ব লাগে আৰু গ্ৰামাঞ্চলৰ মৰিয়নী সমষ্টিৰ গ্ৰামাঞ্চলৰ প্ৰকৃত ছবিখন বৰ্তমান মই দেখুৱাইছোঁ মৰিয়নী এয়া গাঁৱৰ এই যিখন গাঁও আৰু যাৰ ফলত ৰাইজ অতিষ্ঠ হৈ ৰাইজে দুৰ্ভোগ ভুগি আচলতে অতিষ্ঠ হৈ এতিয়া নিজৰ গাঁঠি ধন ভাঙি এনেদৰে পথ নিৰ্মাণত লগা দেখিবলৈ পোৱা গৈছে।